আজি প্রথম পর্যায়ের ভোটদান আর প্রথম পর্যায়ের ভোট গ্রহণ প্রক্রিয়াতে এই মুহূর্তে আমি গহপুরলৈ গৈছো। গহপুরত উপস্থিত আছে আমার সাংবাদিক নবজিৎ আর দেখেছো গহপুর সমষ্টির মিত্রজোটের প্রার্থী বিজেপির প্রার্থী উৎপল বরা। নবজিৎ আপনার কাছে আইছো, ভোটদান করলে তো? হয় নিশ্চয় নন্দন, এই মুহূর্তত আহি উপস্থিত হয়েছে 75 নং কেন্দ্রত আর ইতিমধ্যে কিন্তু ভোটদান করা নাই, আহি আছে। কোকসুন ভোটদান করবলে যাব, আমি দেখুৱাম প্রতিটো কেনেকুৱা লাগিছে। ভাল লাগিছে, নিজে পঢ়া স্কুলখনত আজি ভোট দিবলৈ আহিছোঁ আর আজি এই স্থানৰ পৰাই মই গহপুৰবাসী ৰাইজৰ আশীর্বাদ বিচাৰিছোঁ। যেহেতু বেলট বক্সত আমাৰ নামটো প্ৰথমে আছে, 1 নম্বৰত আছে, গতিকে সমূহ গহপুৰবাসী ৰাইজৰ শ্ৰীচৰণত সেৱা ধৰি মই আশীর্বাদ বিচাৰিছোঁ, যাতে অহা 5 বছৰত ৰাইজক সেৱা কৰিবলৈ আকৌ এবাৰ সুবিধা দিয়ে আৰু গহপুৰ ৰাইজৰ শ্রীচৰণত সেৱা ধৰি মোৰ আগ্ৰহ প্ৰকাশ কৰিছোঁ আৰু লগতে ভাবিছোঁ এবাৰ নিৰ্বাচনত আমি ইয়াৰ পৰা জয়লাভ কৰিম। যিহেতু আপোনাৰ সমষ্টি হেভিৱেট প্ৰাৰ্থী ৰিপুণ বৰা আছে, যোৱাকালি টোপনি আহিছিল নে কেনেকুৱা ধৰণৰ? সুন্দৰভাৱে টোপনি আহিছোঁ, মই ভবা নাই কোনোবা হেভিৱেট প্ৰাৰ্থী বা কোনোবা, ৰাইজেহে সিদ্ধান্ত ল'ব কোন হেভিৱেট। নিজে নিজে ভাবি থাকিলে হেভিৱেট নহয়, গতিকে ৰাইজৰ সিদ্ধান্তটো ভাবিছোঁ আমাৰ পক্ষত আহিব বুলি মই আশা কৰিছোঁ। আজি যেহেতু দিনটো ওলাইছে, আপোনাৰ কাৰ্যসূচী ক'ত ক'ত আছে? আজি গোটেই দিনটো যিমানখিনি পাৰোঁ, আমাৰ 229টা ভোটকেন্দ্ৰ আছে, তাৰ ভিতৰত গোটেইখিনি কেন্দ্ৰকে মই চাবলৈ চেষ্টা কৰিম আৰু যদি ক'ৰবাত ৰখি যায় আমাৰ কাৰ্যকৰ্তা বন্ধুসকলে লৈছে, গতিকে প্ৰত্যেকটো কেন্দ্ৰলৈ গৈ ৰাইজৰ মোৰ কাৰ্যকৰ্তা বন্ধুসকলৰ খবৰ লওঁ, কেনেকুৱা ভোটদান হৈছে, কেনেকুৱা কি কথা, এনেকৈ আগবাঢ়িবলৈ বিচাৰিছোঁ। নিশ্চয়কৈ নন্দন, পত্নী আছে তেখেতৰ, একেলগে আহিছে, কওকচোন কেনেকুৱা? ঠিক আছে, এয়া আছিল উৎপল বৰা, গহপুৰৰ বিজেপিৰ প্ৰাৰ্থী, বৰ্তমানৰ তেওঁ বিধায়ক। যোৱাবাৰ তেওঁ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাক পৰাস্ত কৰিছিল, গতিকে সমগ্ৰ অসমৰ দৃষ্টি নিবদ্ধ আছে। এইবাৰো তেওঁ সেই বাজি বাট কৰিবলৈ সক্ষম হয় নহয়, এয়া যথেষ্ট আত্মবিশ্বাসী উৎপল বৰা, ৰিপুণ বৰাক পুনৰ হৰুৱাবলৈ সক্ষম হ'ব, এই মন্তব্য তেওঁ কৰিছে।